নমস্কাৰ লাইভ আৰু ষ্টুডিঅত প্ৰস্মিতা মহাঅম্বুবাচী আৰু মহাঅম্বুবাচী উপলক্ষে আজি পুৱতি নিশাৰে পৰা কামাখ্যা ধামত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কামাখ্যা ধামত ইতিমধ্যে আজি দ্বিতীয়টো দিনৰ কাৰ্যসূচী আৰু হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ আগমন ঘটিছে দেশী বিদেশী ভক্তৰ সমাগমেৰে উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু বাইশ জুনৰ পৰা আৰম্ভ হোৱা মহাঅম্বুবাচীৰ বাবে বন্ধ কৰি দিয়া হৈছে মা কামাখ্যাৰ দুৱাৰ আনহাতে ছাব্বিছ জুনৰ নিত্য পূজাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ পঁচিছ জুনৰ নিশা ন বাজি সাত মিনিটত অম্বুবাচীৰ নিবৃত্তি হ'ব আৰু খালী ভৰিৰে নীলাচল পাহাৰৰ তলৰ পৰা কামাখ্যা মন্দিৰলৈ গৈছে ভক্তপ্ৰাণ ৰাইজ আৰু যদি বেছি গৰম হয় তেতিয়াহ'লে কাৰ্পেট পাৰি দিয়াৰ ব্যৱস্থা কৰা হ'ব আৰু আমি দেখুৱাইছোঁ যে পুৱা আঠ বজাৰ সময়ছোৱাটো দেখুৱাইছিলোঁ যে কেনেধৰণৰ লোকে লোকাৰণ্য আজি যিহেতু বন্ধৰ বাৰ দেওবাৰ গতিকে সকলো গৈছে আজি নীলাচলৰ বুকুলৈ মা কামাখ্যাৰ আশীষ ল'বলৈ আৰু সমান্তৰালভাৱে এই সময়ছোৱাত যদি অম্বুবাচীৰ সময়ছোৱাত যদি নীলাচলৰ বুকু এনেধৰণে তেওঁলোকে খোজকাঢ়ে বা এনেদৰে কামাখ্যা দৰ্শন কৰে তেতিয়াহ'লে বহু আচলতে তেওঁলোকৰ যি মনোবাঞ্ছা সেয়া পূৰণ হয় বুলি কোৱা হয় কামাখ্যা ধামৰ দুৱাৰ ছাব্বিছ জুনত খোল খাব যদিও কালিৰে পৰা শনিবাৰৰ দিনটোৰ পৰা দেখিবলৈ পোৱা গৈছে যে দেশ বিদেশৰ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজৰ ইতিমধ্যে আগমন ঘটিছে কামাখ্যা ধামলৈ ভক্তৰ ভিৰ সাধু সন্ন্যাসীৰ ভিৰ সকলোৱে স্তুতি কৰিছে মিনতি কৰিছে আৰাধনা কৰিছেগৈ আৰু বিভিন্ন বেশভূষাৰে এনেদৰে সাধু সন্ন্যাসীৰ আগমন ঘটা পৰিলক্ষিত হৈছে প্ৰায়ে অম্বুবাচী দেখিবলৈ পোৱা যায় এনেধৰণৰ বিভিন্ন বেশভূষা কৰি তেওঁলোকে অম্বুবাচী মেলালৈ যায় আৰু এইবাৰ তাৰ ব্যতিক্ৰম হোৱা নাই আৰু বতৰ যিহেতু ভাল গতিকে আজি পুৱাৰে পৰাও ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে নীলাচলৰ বুকুলৈ নিশাও বহু পলমলৈকে বহু দেৰিলৈকে তাত লাখ লাখ ভক্তৰ আগমন ঘটা বুলি জনাইছে আমাৰ সাংবাদিকে কোৱা হৈছে যে গৰমৰ বাবে পথত পানী ছটিওৱাৰ ব্যৱস্থা কৰা হ'ব যদি খুব বেছি গৰম থাকে যিহেতু খালী ভৰিৰে সেই পাহাৰ বগাই তেওঁলোক যাব লাগিব নীলাচল পাহাৰ বগাব লাগিব গতিকে তাৰ বাবে খালী ভৰিৰে যদি যোৱা যায় আৰু যদি বেছি গৰম হয় তেতিয়াহ'লে পানী ছটিয়াই দিয়া হ'ব কাৰ্পেটৰ ব্যৱস্থা কৰা হ'ব বুলি কোৱা হৈছে আৰু ঠায়ে ঠায়ে পানীৰ ব্যৱস্থা কৰা হৈছে খোৱা পানীৰ ব্যৱস্থা যাতে ভক্তসকলৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আৰু আজি পুৱতি নিশাৰ পৰা কামাখ্যা ধামত তেনেধৰণে পৰিৱেশে বিৰাজ কৰিছে দেশী বিদেশী বিদেশী ভক্তৰ আগমন ঘটা পৰিলক্ষিত হৈছে ছাব্বিছ জুনৰ নিত্য পূজাৰ পিছত ভক্তৰ বাবে দুৱাৰ খুলি দিয়া হ'ব আৰু পঁচিছ জুনৰ নিশা ন বাজি সাত মিনিটত অম্বুবাচীৰ নিবৃত্তি আৰু ইতিমধ্যে আমি জনাইছোঁ যে বিশেষ বাছৰ ব্যৱস্থা কৰা হৈছে যাতে সেই বাছসমূহৰ জৰিয়তে তেওঁলোকে ভিতৰলৈ প্ৰৱেশ কৰিব পাৰে আৰু আঠ বজাৰ লগে লগে কামাখ্যা ধামলৈ যোৱা পথ প্ৰশাসনে বন্ধ কৰি দিছে যাৰ ফলত কিছু সংখ্যক ভক্তৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বহু দূৰ দূৰণিৰ পৰা যিহেতু ভক্তসকল আহিছে কিন্তু নিশা আঠ বজাৰ পিছত কাকো প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই যি প্ৰৱেশৰ পথ আছে সেয়া সম্পূৰ্ণৰূপে প্ৰশাসনে বন্ধ কৰি দিছে যিহেতু নিয়ন্ত্ৰণ কৰিবলৈ কিছু অসুবিধাৰ সৃষ্টি হয় লাখ লাখ ভক্ত ইতিমধ্যে গতিকে আঠ বজাৰ পিছত প্ৰৱেশ নিষিদ্ধ কৰি দিয়া হৈছে আৰু কালিৰ দিনটোতো দেখিবলৈ পোৱা গ'ল যে বহু ভক্ত ঘূৰি আহিব লগা হ'ল হাজাৰ হাজাৰ দৰ্শক তেওঁলোক ভক্ত সোমাব পৰা নাই যিহেতু পথ বন্ধ কৰি দিয়া হৈছে কিছুসংখ্যক ভক্তই অসন্তুষ্টি ব্যক্ত কৰা পৰিলক্ষিত হৈছে কিন্তু যিয়ে নহওক যাতে ভক্তসকলে নিজৰ পৰিয়াল বা নিজৰ এনেধৰণৰ বহু দূৰৰ পৰা হয় ভক্তসকলে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে যথেষ্ট স্বেচ্ছাসেৱক তাত নিয়োগ কৰা হৈছে আমি দেখুৱাইছোঁ কেতবোৰ দৃশ্য য'ত বিভিন্ন প্ৰান্তৰ এয়া সাধু সন্ন্যাসীৰ আগমন সমান্তৰালভাৱে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সোঁত বোৱা পৰিলক্ষিত হৈছে আৰু তাতে গৈ এনেধৰণৰ তেওঁলোকে তন্ত্ৰ মন্ত্ৰ কৰিছে স্তুতি কৰিছে আৰাধনা কৰিছে মা কামাখ্যা আৰু জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য পুৱাৰ পৰা দৃশ্য দেখুৱাইছে বলেন পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত আৰু যিহেতু পুৱা আঠ বজাৰ পৰা আপুনি জনাইছিল যে পুৱাৰ পৰা কিমান ভিৰ আছিল গতিকে এইখিনি মুহূৰ্তত কেনে ভিৰ তাত দেখিবলৈ পোৱা গৈছে নিশ্চয়কৈ ৰশ্মিতা দেখিব পোৱা গৈছে পুৱাৰে ভাগৰ পৰা যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামত আৰু বিশেষকৈ বিৰি বাট নোপোৱা পৰিৱেশ এই মুহূৰ্তত শক্তিপীঠত কিয়নো আজি মহা অম্বুবাচী মেলাৰ দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনত বিশেষভাৱে যিহেতুকে আজি বন্ধৰ দিন দেওবাৰ আৰু সেইহেতুকে দেখিব পোৱা গৈছে পুৱাৰে ভাগৰ পৰা আহিছে ভক্তসকল আহিছে মাৰ ওচৰত সেৱা জনাইছে প্ৰাৰ্থনা কৰিছে আৰু মনৰ কামনা সিদ্ধি কৰাৰ অৰ্থে মাৰ ওচৰত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এইসকল ভক্ত বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্তসকলে আৰু তেখেতসকলে এই মুহূৰ্তত একাধিক্ৰমে
শক্তিপীঠত প্ৰদক্ষিণ কৰি থকাৰ দৃশ্যাংক আমি পৰিলক্ষিত কৰিছো। সমান্তৰালভাৱে দেখিছো যে এয়া বিভিন্ন স্থানৰ পৰা আহি একেলগে সমবেত হোৱা সেইসকল ভক্ত, এইসকল ভক্তই এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে শক্তিপীঠত নীলাচলত ৰাতিপুৱাৰে ভাগতে তেখেতসকল আহি উপস্থিত হৈছেহিল। আৰু তাৰ পিছৰ দৃশ্যাংক দেখুৱাইছো যে তাত তেখেতসকলে প্ৰদক্ষিণ কৰিছে, আৰু প্ৰদক্ষিণ কৰি একেধৰণে দেখিবলৈ পোৱা গৈছে যে শক্তিপীঠৰ আচলতে এয়া এক মাদকতা, শক্তিপীঠৰ এয়া এক যি পৰিৱেশ সুকীয়া, সেই পৰিৱেশত এই মুহূৰ্তত দেখিব পোৱা গৈছে। গতিকে স্বাভাৱিকতে সকলে আচলতে এই বিশেষ সময় বিশেষ মুহূৰ্তৰখিনি ৰৈ থাকে, আৰু ৰৈ থকা এই বিশেষ মুহূৰ্তৰখিনি আচলতে মহা অম্বুবাচী মেলাৰ এই সময়খিনিত জাগ্ৰত শক্তিপীঠ নীলাচলৰ মা কামাখ্যাধামক আৰাধনা কৰে আৰু মাৰ ওচৰত প্ৰাৰ্থনা কৰে। গতিকে আমি দেখুৱাইছো যে পৰিৱেশ এই মুহূৰ্তত শক্তিপীঠত বিৰ্দি বাট নোপোৱা এটা পৰিৱেশ, আৰু তাৰ মাজত এই মুহূৰ্তত দূৰ দূৰণিৰ ভক্তসকলে শক্তিপীঠত ভিৰ কৰিছেহি। বাবা আছে ঠিক আছে, লগ মা অমৃতি মেলা তো চল রা আচ্ছা ভি আনন্দ উঠা রে আর সাধন ভজন চল রা হমলোগ পরশু আয় কতনা সাথ হমলোগ পাঁচ মোটামুটি এসে পচাস আদমি হ্যাঁ আর নাচ সম্প্রদায় সে হ্যাঁ মোটামুটি হাজার হাজার জেসা নাচ সম্প্রদায় কাছে সাধু লোক আয়া হয় শ্রীনাথজি হ্যাঁ নাচ লোক আয়া হয় বলা হ্যাঁ ইস টাইম সে অম্বুবাসী মেলা মেলা সে জব তব করেগা বাবা সাধু লোক জব জো হ্যাঁ আপনার পে এক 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 মত কথা হ্যাঁ কি যে জো কোই ভি এক মালা জব করেগা তো ও আপকে মত দশ মালা মত জব হতা হ্যাঁ আবে জো হ্যাঁ ও জিতনা ভি আপকা সাধন ভজন হ্যাঁ ও সব মতলব ও ইহা ইহাঁ সে ও তীব্র হতা জো জো কোই মতলব আবে এসে কি আপনার কই ভি সাধনা ছুট গয়া হো হুয়া নেই ইহাঁ পে কেন ও আপকা সাধনা কমপ্লিট হতা হ্যাঁ ধন্যবাদ জানাইছো। আৰু এইদৰে আচলতে এইসকল লোক আৰু তেখেতসকলে আহি এই মুহূৰ্তত উপস্থিত হৈছেহিলে সেয়া উপ আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা লোক আৰু তেখেতসকলে শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামত থাকি এই মুহূৰ্তত মাক আৰাধনা কৰিছে, প্ৰাৰ্থনা কৰিছে। বাইদেউ ক'ৰ পৰা আহিছে? আমি টংলাৰ পৰা আহিছো। টংলাৰ পৰা আহিছে, কেনেকুৱা লাগিছে পৰিৱেশ? আহি বহুত ভাল লাগিছে। মাক প্ৰাৰ্থনা কৰিলে? কৰিছো। কেনেকুৱা শুনি কিদৰে শুনিছে আপোনালোকে যে বিশ্বাস আছে আৰু সেইধৰণে দেখিব পোৱা হয় বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি উপস্থিত হৈছেহি? হয়, বিভিন্ন প্ৰান্তৰ পৰা আহে প্ৰত্যেকবাৰে, আহি বহুত ভাল লাগে আৰু কিবা এটা মানে শান্তি পোৱা যায় আহি ইয়াত। মনটো শান্তি লাগিছে? হয়, নিশ্চয় লাগিছে। কারণে সকলে আসলে প্রার্থনা করে সেই কামনা সিদ্ধি করবলৈ এই সকল লোকের উপস্থিতি পুয়ারে ভাগর আমি দেখাইছো। দ্বিতীয় দিনের এয়া কার্যসূচী আর দ্বিতীয় দিনত এইদরে দেখবলৈ পাওয়া গেছে এই সকল সাধুসন্ত বাবা সকল ভক্তর উপস্থিতি আর লগতে কেতবোৰ বিশেষ বাসর ব্যবস্থা করা হয়েছে। আর যদি বেশি গরম হয় যেহেতু আজি রোদ ওলাইছে ফরকাল বতর, সেয়া ভাল দর্শনার্থী সকলের বাবে বা ভক্ত সকলের বাবে। গতি ঠায়ে ঠায়ে খোয়া পানির ব্যবস্থা বা তেনে ধরনের স্বাস্থ্য কেনে ধরনের ব্যবস্থা গ্রহণ করা হয়েছে যদি সেই সন্দর্ভত কিছু আপনি জানায়, যেটা আপনি উঠি গেছিল সেই যিখিনি নীতি নিৰ্দেশনা আছে সেই নীতি নিৰ্দেশনাসমূহ কঠোৰ আৰু সেই ধৰণে আচলতে পালন কৰা হৈছে, আৰু সেয়া একমাত্ৰ ভক্তসকলৰ সুবিধাৰ কাৰণে। এই মুহূৰ্তত যদি চোৱা হয় সম্পূৰ্ণ তলৰ পৰা নাৰ্চাৰীৰ পৰা ওপৰলৈকে ৰশ্মিত আমি শুনালোঁ যে এগৰাকী ভক্ত বাবাই এই মুহূৰ্তত তেখেতে মাৰ কাৰণে তেখেতে শংখ পালন কৰিলে। গতিকে আপোনাৰ ওচৰলৈ আহিছোঁ, কেঁচা দৰভংগা, দৰভংগা বিহাৰ, দৰভংগা বিহাৰ চাই কাল ভি হাম দেখা থা ইহা অনুষ্ঠান কৰোঁতে হ্যাঁ তপস্যা কৰোঁতে হ্যাঁ যন্ত্ৰ মন্ত্ৰকে সিদ্ধি কৰোঁতে হ্যাঁ আৰু মাকে শৰণ মে ৰহতে হ্যাঁ মা সভী মনোকামনা পূৰা কৰতী হ্যাঁ जगत जननी है। 51 पीठ में सबसे पहला शक्ति पीठ है
माता के शरण में हर साल आते हैं। हमारी परिवार इन माँ कामाख्या जी से जुड़े हुए हैं। कितना साल इधर से? बहुत साल हो गया सर, हमको तो इसमें 21 साल हो गया। सुना है इस टाइम अम्बुबासी मेला इस टाइम देखिए, ये तो असल में ये है कि पब्लिक नहीं है, নীলাচলৰ বুকুত এতিয়া দেখি বিদেখি ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। অম্বুবাচীৰ আজি দ্বিতীয়টো দিন আৰু আজি বতৰ ভাল দেওবাৰ, গতিকে বৰ্তমান ভিৰ ভৰা পৰিলক্ষিত হৈছে। পৰৱৰ্তী সময়ত পুনৰ যাম, কিন্তু বিভিন্ন দেখি বিদেখি আৰু লগতে বিভিন্ন বেশভূষাৰ ভক্তৰ আগমনৰ এতিয়া ৰঙীন হৈ পৰিছে নীলাচলৰ বুকু। বজাৰত জুই, ভেকু ভাওনাত পৰিণত হৈছে মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া টাস্ক ফৰ্চ। অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলি বজাৰ বৰ্ধিত দাম এতিয়া ৰোধ কৰাত অৱশ্যে জিলাই জিলাই যিটো টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছে, তাৰ পিছত মুখ্যমন্ত্ৰীয়ে কৈছিল যে সকলো মূল্য ৰোধ কৰা হ'ব, কিন্তু আজিলৈ এই টাস্ক ফৰ্চ গঠন হ'ল নে নাই সেয়া এতিয়াও স্পষ্ট নহ'ল। আজিলৈকে সাংবাদিকে বজাৰ বিচাৰি পোৱা নাই টাস্ক ফৰ্চক, আনকি দোকানে দোকানেও দেখিবলৈ পোৱা নগ'ল টাস্ক ফৰ্চ, যাৰ ফলত অসাধু ব্যৱসায়ীয়ে নিজৰ ইচ্ছামতে বঢ়াইছে সামগ্ৰীৰ দাম। বজাৰলৈ গৈ ত্ৰাহি মধুসূদন সৰিলে সৰ্বসাধাৰণ ৰাইজে, গুৱাহাটীৰ বজাৰত শতকৰ তলত নাই পাচলি, আনকি চাউল দাইলকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধিত এতিয়া সাধাৰণ জনতা সৰ্বহাৰা হৈ পৰিছে। এই ক্ষেত্ৰত কাণসাৰ নাই চৰকাৰ প্ৰশাসন কিংবা বিভাগীয় কৰ্তৃপক্ষৰ। ইয়াৰ উপৰিও নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে এতিয়া সৰ্বসাধাৰণক জুৰুলা কৰা পৰিলক্ষিত হৈছে। অত্যাৱশ্যকীয় সামগ্ৰী অৰ্থাৎ দৈনন্দিন আমি যিসমূহ শাক পাচলি খাওঁ সেইসমূহ বৰ্তমান কিনিব নোৱাৰা অৱস্থা, চাউল দালিটো বাদেই দিয়ক, এনেধৰণৰ পিঁয়াজ বা আলু সমান্তৰভাৱে শাক পাচলি যিসমূহ ভেন্দি মূলা গাজৰ এনেধৰণৰ যথেষ্ট দাম বৃদ্ধি পাইছে। আৰু যিহেতু মুখ্যমন্ত্ৰীয়ে কৈছিল যে টাস্ক ফৰ্চ গঠন কৰি দিয়া হ'ব, অৰ্থাৎ এটা নিৰ্দিষ্ট মূল্য নিৰ্ধাৰণ কৰি দিয়া হ'ব আৰু সেই কমিটিখনে যি সিদ্ধান্ত গ্ৰহণ কৰিব সেই সিদ্ধান্তৰ ওপৰত কোনো ব্যৱসায়ীয়ে দাম ল'ব নোৱাৰিব গ্ৰাহকৰ পৰা, কিন্তু সকলো যেন ফুটুকাৰ ফেনতে পৰিণত হৈছে। ভেকু ভাওনাহে হ'ল মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা, আজিও স্পষ্ট নহ'ল যে টাস্ক ফৰ্চ আচলতে গঠন হ'ল নে নাই। বজাৰত যিহেতু সাংবাদিকে কোনো ধৰণৰ টাস্ক ফৰ্চৰ দেখি নেদেখিলে বা কোনো ধৰণৰ তেওঁলোকৰ যি নিয়ন্ত্ৰণৰ যি ব্যৱস্থা, মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ যি ব্যৱস্থা, সেয়া ঘোষণাতে ৰ'ল নেকি তাক লৈ এতিয়া প্ৰশ্ন সুধিছে সৰ্বসাধাৰণে। তিনিগৰাকীকৈ সাংবাদিক আছে আমাৰ সৈতে বৰ্তমান, প্ৰদীপ গগৈ শিৱসাগৰৰ পৰা, প্ৰিয়ব্ৰত আছে গুৱাহাটী বজাৰৰ পৰা, পলাশ ফুকন আছে গহপুৰৰ পৰা। আমি সমান্তৰালভাৱে সকলোৰে খবৰ ল'বলৈ চেষ্টা কৰিম বা কেনেধৰণৰ বজাৰৰ অৱস্থা আছে আমি জানিবলৈ চেষ্টা কৰিম। শিৱসাগৰ বাৰু প্ৰদীপৰ পৰা জানিব বিচাৰিছোঁ, প্ৰদীপ, শিৱসাগৰত এই শাক পাচলিৰ যি মূল্য বৃদ্ধি এতিয়া দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ বজাৰত, শিৱসাগৰত ইয়াৰ কি প্ৰভাৱ বা কেনেধৰণৰ মূল্যসমূহ নিৰ্ধাৰণ কৰা হৈছে তাত, আৰু টাস্ক ফৰ্চ দেখিবলৈ পোৱা গৈছে নেকি তাত? হয় ৰশ্মিতা, আচলতে দুৰ্ভাগ্যজনক যে মুখ্যমন্ত্ৰীগৰাকীয়ে যদিও টাস্ক ফৰ্চ গঠনৰ কথা কৈছিলে, কিন্তু শিৱসাগৰ বজাৰত আজিলৈকে টাস্ক ফৰ্চৰ কোনো দল, টাস্ক ফৰ্চৰ বিষয়বীয়াসকল ইয়ালৈ কোনোদিনে অহা পৰিলক্ষিত নহ'ল। আৰু নিৰ্দিষ্ট দৰ শিৱসাগৰত ধাৰ্য কৰি দিয়া নাই যে এইটো দৰতে বিক্ৰী কৰিব লাগিব। আজি মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ কেন্দ্ৰীয় বজাৰত। শিৱসাগৰ কেন্দ্ৰীয় বজাৰত যিটো বস্তুৰ দাম, সেইটো শিৱসাগৰ ষ্টেচন চাৰিআলিৰ বজাৰত কিন্তু কিছু হ'লেও তাৰতম্য, তাত কিছু পৰিমাণে বেছি। আচলতে তেনেধৰণে চলি আছে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিদিনা ঘোষণা কৰিছিলে তাৰ পিছৰ পৰা কিন্তু অধিক বৃদ্ধি পালে পাচলিৰ দাম, যিবিলাক সেই সময়ত পিঁয়াজৰ মূল্য, মুখ্যমন্ত্ৰীগৰাকীয়ে টাস্ক ফৰ্চ গঠনৰ যিদিনাখন ঘোষণা কৰিছিলে সেইদিনা আলুৰ দাম আছিলে শিৱসাগৰত 30 টকা, কিন্তু বৰ্তমান 35 টকা হ'লগৈ। পিঁয়াজৰ দাম আছিলে তেতিয়া 38 টকা, আৰু আজিৰ তাৰিখত পিঁয়াজৰ মূল্য 45 টকা হ'লগৈ। এয়া মাত্ৰ দুটা উদাহৰণ, বাকীবিলাকৰো দাম বৃদ্ধি পাইছে। মই সেই বিষয়ে ইয়াত ব্যৱসায়ীসকল আছে তেওঁলোকৰ পৰাই পোনে পোনে মই জানিবলৈ চেষ্টা কৰিম। দাদা, বৰ্তমান গাজৰৰ মূল্য কিমান হৈ আছে? গাজৰ মূল্য আপোনাৰ হোলচেল এতিয়া 100 টকা, আৰু 120 টকা বা 130 টকা আমি বিক্ৰী কৰিব লাগে। ভাতকেৰেলা আপোনাৰ 80 টকা হোলচেল, আৰু আমি 100 টকা বিকিব লাগে। বিট 140 টকা হোলচেল, আৰু আমি 160 টকা বিকিব লাগিব। দাংবডি আপোনাৰ 70 টকা হোলচেল, আপুনি 90 টকা বা 100 টকাৰ ভিতৰত বিকিব লাগিব। বিলাহী আপোনাৰ 75 টকা 80 টকা হোলচেল,
এশ টকা আপুনি বিকিব লাগিব, অৰ্থাৎ এশ টকাৰ তলত কোনো ধৰণৰ আচলতে পাচলি কিনিবলৈ পোৱা নাযাব শিৱসাগৰত। আমি গহপুৰৰ পৰিৱেশ লাভ কৰিম পলাশে জনাব। পলাশ, গহপুৰৰ বজাৰ কি খবৰ? নিশ্চয়কৈ ৰশ্মিতা, চাওক আমি গহপুৰৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহত এইকেইদিন ঘূৰি আছোঁ, কিন্তু মুখ্যমন্ত্ৰীয়ে ঘোষণা যি কৰিছিল যে টাস্ক ফৰ্চৰ দলে বজাৰসমূহ পৰিদৰ্শন কৰিব, কিন্তু তেনেকুৱা কোনো ধৰণৰ টাস্ক ফৰ্চৰ দল আমি গহপুৰৰ বজাৰসমূহত এই মুহূৰ্তলৈকে কিন্তু দেখা নাপালোঁ। আৰু যাৰ ফলত যাৰ যেনেকৈ ইচ্ছা ব্যৱসায়ীসকলে দাম লৈ আছে গ্ৰাহকসকলৰ পৰা, যাৰ ফলত যথেষ্ট সমস্যাত পৰিছে। মোৰ সতীৰ্থৰ দেখাব, এই মুহূৰ্তত মই দেওবৰীয়া সাপ্তাহিক বজাৰত উপস্থিত আছোঁ গহপুৰৰ দাদাৰ ওচৰলৈ আহিছোঁ। প্ৰথমে বিলাহীৰ দামটো ক'ব। বিলাহীৰ দাম ধৰক পাইকাৰী 90 টকা, ভাতকেৰেলা 60 টকা, আৰু বিট 130 টকা, তিতাকেৰেলা 60 টকা। এনেদৰে প্ৰতিবিধ সামগ্ৰীয়ে যথেষ্ট মূল্য বৃদ্ধি হৈছে, আৰু যাৰ ফলত সমস্যাত পৰিছে সাধাৰণ গ্ৰাহক। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যি টাস্ক ফৰ্চৰ কথা কৈছিল, কোনো ধৰণৰ টাস্ক ফৰ্চৰ দল আমি এই মুহূৰ্তলৈকে দেখা নাপালোঁ। আমি গ্ৰাহকসকলৰ লগত ৰশ্মিতা আমি কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ, দামবিলাক কেনেকুৱা, বস্তুৰ দামবিলাক কেনেকুৱা হৈছে এতিয়া? দামবিলাক বেছি হৈ আছে, বেছি হৈছে। কিমান সমস্যা হয় আপুনি এতিয়া পাকঘৰত যেতিয়া সোমায় এশ টকা দি, যেতিয়া চিন্তা কৰিবলগীয়া হয়? এতিয়া বহুত চিন্তা কৰিবলগীয়া, তেল বি দাম বেছি হৈছে, চব্জিবিলাক বহুত দাম বেছি হৈ গৈছে, সব বস্তুৰে দাম বেছি হয়। সকলোৱে কৈছে যে দাম যথেষ্ট সকলোৱে বৃদ্ধি পাইছে, যাৰ ফলত যথেষ্ট সমস্যাত পৰিছে ৰাইজ, আৰু যথেষ্ট গ্ৰাহক আছে, আমি তেওঁলোকৰ লগত পাতিম। আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে ঠিকেই ক'লে, টাস্ক ফৰ্চৰ দল গঠন কৰিব লাগে, বজাৰে বজাৰে যাব, মূল্য বৃদ্ধি কিমান হৈছে চাব, কিন্তু কোনো দেখা নগ'ল এই মুহূৰ্তলৈকে। দাদা, বজাৰ কৰিলে কি ক'ব? সামগ্ৰিক পৰিস্থিতিত বজাৰৰ সামগ্ৰীসমূহৰ মূল্য যথেষ্ট বৃদ্ধি পাইছে, গতিকে আপুনি এগৰাকী সাধাৰণ নাগৰিক হিচাপে কিমান চলা মেলাত সমস্যা হয় ৰাইজ? বহুত সমস্যা হয়। আগতে ধৰি লওক যিটো বস্তু 100 টকাত পোৱা যায়, আজি 200 টকা লগা হয়, বহুত সমস্যাৰ সৃষ্টি হৈছে। প্ৰতিগৰাকী লোকৰে একেই সমস্যা, একেই উপাৰ্জন ধৰি লওক একেই আছে, বৃদ্ধি খৰচ বেছি হৈ গৈ আছে, সেইটোতো হয় হয়। আপোনাৰ ওচৰলৈ আহিছোঁ বজাৰ কৰিবলৈ আহিছে, কেনেকুৱা সামগ্ৰীসমূহৰ দাম কেনেকুৱা? বস্তু দাম মানে আজি বজাৰ কৰিবই পৰা নাই, ইমান দাম যে আলু 35 টকা হৈ গ'ল। বা আৰে বা, মানুহে কেনেকৈ কিনি খাব? হা, গ্ৰাহকৰ অভ্যাস যে মানুহ কেনেদৰে চলিব, সঁচাকৈ এতিয়া প্ৰতিগৰাকী গৃহিণীৰ, প্ৰতিগৰাকী মধ্যবিত্ত শ্ৰেণীৰ যি পৰিয়াল আছে, দেওবাৰৰ আজি বজাৰলৈ আহি তেওঁলোকে আচলতে হতাশ হ'বলগীয়া হৈছে যে প্ৰতিবোৰ সামগ্ৰীত আকাশলংঘী মূল্য, 100 টকাৰ তলত কোনো ধৰণৰ পাচলি নাই। কিন্তু টাস্ক ফৰ্চ গঠন কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল, আৰু কিন্তু বজাৰত এতিয়ালৈকে টাস্ক ফৰ্চ বিচাৰি পোৱা নাই আমাৰ সাংবাদিকে। টাস্ক ফৰ্চ গঠন সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কি কৈছিল শুনি লওঁ আহক। ষ্টিক লেভেলত টাস্ক ফৰ্চ এখনো মই বনাব দিছোঁ, যাতে আমি মনিটৰ কৰি থাকিব পাৰোঁ যে মূল চৰ্চ য'ত আছে তাতকৈ আমাৰ ইয়াত বেছি দাম লৈছে নেকি, সেই ব্যৱস্থাটো এতিয়া আমি আৰম্ভ কৰিম। মুখ্যমন্ত্ৰীৰ সেই ঘোষণাতে ৰল সকলো যেন ভেকু ভাওনা। প্ৰিয় ব্ৰত, গুৱাহাটী মহানগৰী বজাৰ কি খবৰ? হয় ৰশ্মিতা, বাৰিষাৰ প্ৰথমটো বানৰ পাছতেই দেখিবলৈ পোৱা গৈছিল যে বজাৰত বিভিন্ন ধৰণৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীসমূহৰ দাম বৃদ্ধি পাইছিল, আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰীকে ধৰি বিভিন্ন ধৰণৰ বিভাগীয় যিসমূহ কৰ্তৃপক্ষ আছে, বিভাগীয় বিষয়াসমূহ আছে, তেওঁলোকৰ হস্ত হোৱা দেখিবলৈ পোৱা গৈছিল। তেওঁলোকে কথাটোৰ ওপৰত চিন্তা চৰ্চা কৰিছিল বা বিভিন্ন ধৰণৰ ঘোষণা কৰিছিল, কিন্তু তাৰ পাছত দেখিবলৈ পোৱা গ'ল যে টাস্ক ফৰ্চৰ কথা কোৱা হৈছিল, কিন্তু বৰ্তমান সময়লৈকে বজাৰত কোনো ধৰণৰ টাস্ক ফৰ্চ বা যি দাম নিয়ন্ত্ৰক যি কমিটি গঠন কৰিম বুলি কৈছিল, আচলতে কমিটি কোনো ধৰণৰ গঠন কৰা দেখিবলৈ পোৱা নগ'ল বা বজাৰত বৰ্তমানলৈকে দেখিবলৈ পোৱা যোৱা নাই। আৰু বৰ্তমান সময়ত আমি বেলতলা বজাৰৰ পৰা, গুৱাহাটীৰ এখন মুখ্য তথা গুৰুত্বপূৰ্ণ বজাৰ বেলতলা বজাৰৰ পৰা দৃশ্য দেখুৱাইছোঁ। বেলতলা বজাৰতনো কেনেধৰণৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীসমূহৰ দাম হৈছে বা কেনেধৰণে আচলতে যিসমূহ গ্ৰাহক আছে গ্ৰাহকসমূহ কেনেদৰে বিপদত পৰিবলগীয়া হৈছে, আমি সমগ্ৰ কথাসমূহ জানিবলৈ বেলতলা বজাৰলৈ আহিছোঁ। আৰু এটা কথা প্ৰথমে উল্লেখ কৰি থওঁ যে বেলতলা বজাৰত সাধাৰণতে গুৱাহাটীৰ অন্য বজাৰতকৈ দামসমূহ কম হয়, যিহেতু বেলতলা বজাৰত কেৱল গুৱাহাটী খুচুৰা ব্যৱসায়ীসমূহ বুলি নহয়। পাচলিসমূহৰ দাম যদি জানিবলৈ চেষ্টা কৰে প্ৰিয়ব্ৰত, জিলাসমূহৰ পৰা তেওঁলোকে ব্যৱসায়সমূহ আৰু ইয়াতে বেপাৰ কৰে, গতিকে তেওঁলোকৰ দাম কিছু কম। আমি দাদা আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম দামবোৰ কেনে হৈছে, বৰ্তমান বাঢ়িছে বুলি কোৱা হৈছে কালি পৰহিৰ পৰা অলপ। নিজৰ পুনৰ আপোনাৰ সংযুক্ত হ'ম প্ৰিয়ব্ৰত, যিহেতু
প্ৰদীপ গগৈ দেখুৱাই আছিল শিৱসাগৰ বজাৰ প্ৰতিটো সামগ্ৰীতে আকাশলং হিমূল্য। আমি পুনৰ প্ৰদীপক সংযুক্ত হ'ব বিচাৰিম। প্ৰদীপ, পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আজি দেওবাৰ, যিহেতু আৰু বজাৰলৈ আহি এতিয়া হতাশ হ'বলগীয়া হৈছে এইসকল গ্ৰাহক। প্ৰতিটো সামগ্ৰী আকাশলং হিমূল্য, বৰ্তমান গ্ৰাহকসকলৰ প্ৰতিক্ৰিয়া যদি আমি পাওঁ দুই এজনৰ। হয় ৰশ্মিতা, মই গ্ৰাহকসকলৰ কাষলৈ যাম। ইয়াত বহু বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকসকল আহিছে, তাৰ মাজতে মই ভাষ্য ল'ম। যিহেতু শিৱসাগৰত সকলো বস্তুৱেই আচলতে পাচলিৰ দ্বাৰা, শিৱসাগৰত পাচলিৰ সকলো পাচলিৰ দাম 100 টকা চেঞ্চুৰি কোবাইছে, কি ক'ব? কেনে মানে 80 টকাৰ কিলো তলত একো বস্তুৱেই নাই। কেনে সমস্যাত পৰিছে? সমস্যাটো সবৰেই হৈছে, মানে কি আমাৰ এতিয়া সদায় কিনি খাব লাগে, য'ত আগত 40 টকা আছিলে এতিয়া 80 টকা 100 টকা, অট'মেটিক আমাৰ অলপ প্ৰব্লেম হৈছে। আৰু এগৰাকী আছে বাইদেউ, কি কি ল'লে আজি নকয়? হয়, এইধৰণে আচলতে শিৱসাগৰত মুখ্যমন্ত্ৰী যদি মুখ্যমন্ত্ৰীগৰাকীয়ে টাস্ক ফৰ্চৰ কথা কৈছিলে, কিন্তু সেই টাস্ক ফৰ্চ ইয়াত আজি পৰ্যন্ত নাহিলেই। মই টাস্ক ফৰ্চনো আহিলে নাই সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম। এগৰাকী ব্যৱসায়ী আছে, দাদা এই দামবিলাক চাবলৈ টাস্ক ফৰ্চ আহিছিলে নেকি? কিবা নাই কোনো নাই অহা, নাই দাম চাইও কি আৰু কৰিব, মানে যিটো বস্তুৰ দাম বাঢ়িছে সবফানে পানী হৈ গৈছে কাৰণে দাম বাঢ়িছে আৰু। হয় ৰশ্মিতা, ইয়াৰ ব্যৱসায়ীসকলে কৈছে, দাদা মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিলে পাচলিৰ দাম কমিব, টাস্ক ফৰ্চ গঠন কৰিব, মূল্যবৃদ্ধি ৰোধ কৰিব, কিন্তু শিৱসাগৰ বজাৰত 80-100 টকাৰ তলত একো নাই এতিয়া পাবলৈ, কি ক'ব? কেনে সমস্যাত পৰিছে? নহয় সমস্যা মানে এনেকুৱা ধৰণৰ, কিছুমান বস্তু দাম হৈছে কিন্তু কিছুমান বস্তু আকৌ কমি আহিছে, যেনে মিঠাতেলটো অলপমান কমি আহিছে, হা, আৰু কেতিয়াবা বাঢ়ি যায়, আৰু পাচলিবিলাক সাধাৰণতে বাঢ়িছে, হা, নাই নাই নধৰে নহয়, তাৰমানে ধৰক আমি 100 টকা যদি আনো নহয়, 100 টকাত ধৰক থাকিয়ে মানে আৰু লাগেহে পইচা, তাৰমানে মোনা ভৰি নাযায়। আজিকালি 100 টকা বা 500 টকীয়াখনলৈ আপুনি বজাৰলৈ আহিব নোৱাৰিব। শিৱসাগৰ বজাৰৰ এই পৰিৱেশ, প্ৰদীপ সংযুক্ত হৈ থাকিব। আমি পলাশৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম। গহপুৰৰ পৰা পলাশে দেখুৱাই আছে যে প্ৰতিবিধ সামগ্ৰীৰ কিমান মূল্য, গৃহিণীয়ে এতিয়া ঘৰ চলাব পৰা নাই। পলাশ, পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। টাস্ক ফৰ্চ যিহেতু গঠন কৰি দিয়া হৈছিল, গহপুৰৰ বজাৰত টাস্ক ফৰ্চৰ কিবা চিন মোকাম দেখিবলৈ পোৱা গ'লনে? আমি যোৱা এসপ্তাহ ধৰি ৰশ্মিতা গহপুৰৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহলৈ গৈছোঁ, আমি সুধিছোঁ, গ্ৰাহকক সুধিছোঁ, ব্যৱসায়ীসকলক সুধিছোঁ, কোনো ধৰণৰ টাস্ক ফৰ্চৰ দলে কোনো ধৰণৰ বজাৰসমূহ পৰিদৰ্শন কৰা নাই, যাৰ ফলত যাৰ যেনেকৈ ইচ্ছা তেনেদৰে মূল্যসমূহ লৈ আছে। ক'ৰবাত যদি 80 টকা বিলাহী, ক'ৰবাত 90 টকা, ক'ৰবাত 100 টকা, যাৰ যেনেকৈ ইচ্ছা তেনেকৈ লৈছে, যাৰ ফলত সাধাৰণ জনতা কিন্তু এক প্ৰকাৰ কঁকাল ভাগি পৰিছে, কিয়নো তেওঁলোকৰ উপাৰ্জন কম, কম উপাৰ্জনে ঘৰখন চলিব লাগে, অন্যান্য খৰচসমূহ আছে, তাৰ মাজত আচলতে শাক পাচলি কিনিব লাগে, আৰু শাক পাচলি সমান্তৰালকৈ যি অত্যাৱশ্যকীয় সামগ্ৰী সকলোৰে মূল্যবৃদ্ধি, এক প্ৰকাৰ হাৰাশাস্তি ভোগ কৰিছে সাধাৰণ জনতাই। আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰতিক্ৰিয়া ল'ম। যিহেতু বজাৰত এক প্ৰকাৰ জুই জ্বলিছে বুলি ক'ব লাগিব মূল্যবৃদ্ধিৰ, গতিকে সাধাৰণ জনতা হিচাপে কিমানখিনি সমস্যা হয় আপোনালোকৰ ঘৰখন চলোৱাত? আজিকালিতো আৰু সমস্যা বুলি ক'লেতো যথেষ্ট অসুবিধা হয়, আজি 500 টকা নিলেতো একোৱেই নাপাওঁ, উপাৰ্জন মানুহৰ একেই থাকে, একেই থাকে, খৰচটো বহুত বেছি হয়। ঘৰত যেতিয়া পাকঘৰত আপোনাৰ গৃহিণীগৰাকী সোমাই তেতিয়া আপোনাক কি কয়? এতিয়া কি ক'ব আৰু, দামৰ কথা কি কয়, বৃদ্ধি হৈছে বুলি কয় আৰু। হয়, এনেদৰে আমি বিভিন্নজন গ্ৰাহকৰ লগতো কথা পাতিম। চাওক ৰশ্মিতা, আমি কৈছোঁ যে গহপুৰৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহত কিন্তু যাৰ যেনেকৈ ইচ্ছা তেনেকৈ দামসমূহ লৈ আছে, অৰ্থাৎ মূল্য বৃদ্ধিৰ সন্দৰ্ভত। হয়, তেওঁৰ ভাষ্য শুনি লওঁ। একোৱেই নাই, বিলাহী 100 টকা, আপোনাৰ জিকা 70 টকা, 80 টকা, পটল 60 টকা, 70 টকা, এনেকৈ কিনিছোঁ আৰু, উপায় নাই। কিমান সমস্যা আচলতে? 120 টকা, সমস্যাটো বহুত সমস্যা আমাৰ মধ্যবিত্ত মানুহ আৰু, খাবই লাগিব, খাবই লাগিব, দুই এটা নিশ্চয় খাবই লাগিব ৰশ্মিতা, কাৰণ যিমান দাম হ'লেও উপায় অন্তৰ হৈ পৰিছে, যিহেতু যোগান বিভাগ আছে, যিহেতু কোনো ধৰণৰ ইয়াত কাণসাৰ নাই, সকলো নিমাতী কইনা হৈ আছে, কোনো যাৰ যেনেকৈ ইচ্ছা তেনেকৈ দাম লৈছে, আৰু মুখ্যমন্ত্ৰীয়ে যিহেতু টাস্ক ফৰ্চ গঠনৰ কথা কৈছিলে, কোনো ধৰণৰ ইয়াত চিন মকাম নাই, গতিকে এতিয়া সাধাৰণ ৰাইজৰ
এক প্রকার হাহাকার অবস্থার সৃষ্টি হয়েছে শাক পাচলি কিনবলে গিয়ে। রশ্মিতা গগৈ ধন্যবাদ জানাইছো আমি পলাশ প্রিয়ব্রত আর প্রদীপ গগৈ তিনুকে ধন্যবাদ জানাইছো। আর দেখি পাওয়া গেছে যে কোনো ধরনের চীন মোকাম কিন্তু বজার দেখি পাওয়া নগল, টাস্ক ফোর্সর গঠনও হল নে নাই আজিলেক তার কোনো ধরনের স্পষ্ট তথ্যও আমার হাতত নাই। যেহেতু বজারত সাংবাদিকে টাস্ক ফোর্স দেখা নাই, বজার লাগিছে জুই, প্রতিবিধ সামগ্রীর ইটোর পিছ আকাশ লঙ্ঘী মূল্য, বিন হক, গাজর হক বা বিলাহী হক প্রতি সামগ্রী 100 টাকার উপর মূল্য, অর্থাৎ পাইকারি মূল্য যিনি আনে তাতক বেশি প্রায় বেশি দামত বিক্রি করবলিয়া হয়। আর ব্যবসায়ীসক সে কথা নিজেই উল্লেখ করেছে যে কোনো ধরনের টাস্ক ফোর্স অহা নাই, গতি নিজের খেয়ালখুশি মতে ব্যবসায়ীসকলে মূল্য সমূহ বৃদ্ধি করেছে আর সর্বসাধারণক এনেদরেই জুরুলা করেছে সরকারে।